হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ ভালে আছে আপোনালোক। আজি আপোনালোকৰ মাজলৈ এটা সৰু ভিডিঅ' লৈ আহিলোঁ, য'ত ভিতৰত থাকিব মই নৃত্য পৰিচালনা কৰা কভাৰ ভিডিঅ'ৰ সৰু সৰু কেইটামান ক্লিপ। তাতে থাকিব আপোনালোকৰ মৰমৰ পাখি ৰাজবংশী, তেওঁ বহুত ধুনীয়াকৈ নৃত্য কৰিছে, যেনেকৈ শিকাইছোঁ তাই তেনেকৈ কৰিছে। আৰু এটা কথা, আজিকালি তাই বহুত ভাল অভিনয় কৰা হ'ল, ধুনীয়া এক্টিং কৰে তাই, আৰু তাই ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। তাই আগন্তুক দিনটো যাতে আৰু ভাল হওক, তাই আৰু আগুৱাই যাওক, বহুত কষ্ট কৰে তাই। লগত আছে লাকী, তেওঁ ভাল ডান্স কৰে, ভাল এক্টিঙো কৰে। আৰু ভিডিঅ' দেখাম আপোনালোকৰ মৰমৰ লক্ষী, মোৰ ভাইটি, সিহঁতেও ভিডিঅ' কেইটামান কৰিছিল, কভাৰ ভিডিঅ' য'ত মই নৃত্য পৰিচালনা কৰিছিলোঁ, তেওঁলোকৰো কেইটামান ক্লিপ দেখাম। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। ব'লক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ।